দ্বিতীয়টো পূজা মণ্ডপ হৈছে ৰিহাবাৰীৰ পূজা মণ্ডপ আৰু এই মণ্ডপটোৰ বিশেষত্ব হৈছে প্ৰত্যেকটো বস্তু বাঁহেৰে নিৰ্মাণ কৰিছে ইয়াত কোনো প্লাষ্টিকৰ বস্তু ব্যৱহাৰ কৰা নাই সম্পূৰ্ণ থলুৱা শিল্পীৰ সহায়ত বাঁহেৰে আৰু বেতেৰে নিৰ্মাণ কৰি উলিয়াইছে এই মণ্ডপটো খুব সুন্দৰকৈ সজাইছে এয়া চাওক ডলা ক'লা আদি অসমীয়া সা সৰঞ্জাম ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছে আৰু সম্পূৰ্ণ বাঁহৰ এই পূজা মণ্ডপটো গুৱাহাটীৰ ৰিহাবাৰীত